friends, welcome to Bhadra Academy. And আজি আমি আকো আপোনাৰ ওচৰত এটা কারেন্ট অ্যাফেয়ার্সৰ রিসেন্ট টপিক এটা লৈ আনিছো আৰু ৰিসেন্টলি আমি চাব পাৰো যে নিউজত আহিছে যে 16 জানুৱাৰী পৰা 18 জানুৱাৰী লৈকে আমাৰ হিষ্টৰিক যেটো জনবিল মেলা হয় হেতু কন্ডাক্ট কৰা গৈছে ৰাইট হেতু এতিয়া জাস্ট সামৰিছে সিন্স 22 হৈ গৈছে ৰাইট সো देयरफॉर ইয়াতে নিউজ কাটলেটছটো আমি চাব পাৰো যে ইট ইজ देयर যেটো মেলা হয় ইট ইজ ইনঅগ্ৰেটেড মানে স্টার্ট হৈছিলে অন 16 জানুৱাৰী আৰু 18 জানুৱাৰী লৈকে এটো সামৰিছে ইয়াতে যদি আমি চাও তো ইট ইজ আ ফেমাস জনবিল মেলা যেটো ফেমাস হয় বেসিক্যালি বিকজ অফ দ্য ডিস্টিংটিভ বার্টার সিস্টেম যেটো বার্টার সিস্টেম হয় ইয়াৰ কাৰণে জনবিল মেলা বহুত ফেমাস হয় ৰাইট আৰু আমাৰ কালচাৰ আৰু অসমীয়া যেটো মানে কালচাৰ হয় যেটো আমাৰ ইয়াৰ ট্ৰেডিশনস হয় হেতু এ জনবিল মেলাই অলপ প্ৰজেক্ট কৰি প্লে দেখায় সো ইয়াতে যদি আমি অলপমান ডিটেইলছত চাও রাইট সো অলপমান ডিটেইলছত যদি আমি চাও তো এটো ইট ইজ আ 3-day annual indigenous festival এটো 3 দিনৰ ফেস্টিভেল হয় এন্ড বেসিক্যালি ফৰ দ্য টিৱা কমিউনিটি রাইট আৰু ইয়াতে যেটো হয় মাঘ বিহুৰ যেটো উইকেন্ড হয় তাতে এটো বস্তু সেলিব্রেট কৰা যায় ঠিক আছে আৰু ইউজুয়ালি এটো কোড সেলিব্রেট কৰা যায় যাৰ যেটো প্লেস হয় ইট ইজ নিয়ার দ্য জোনবিল ঠিক আছে রাইট ইন জাগি রোড of Morigaon district জাগি রোড और Morigaon district এটো মানে যেটো হয় সেলিব্রেট কৰা যায় যেটো জায়গা হয় এটো এৰিয়া and এটো বেসিক্যালি আৰম্ভ হৈছিল ইন দা 15th century রাইট আৰু 15th century যেতিয়া এটো টিৱা কমিউনিটি যেটো ফার্স্ট অর্গানাইজ মানে হিয়তে কৰিছিলে ফৰ দা পলিটিক্যাল সিচুৱেশনস তো ঠিক কৰিবৰ কাৰণে এই ফেস্টিভেলটো আৰম্ভ কৰা গৈছিল অলপ পলিটিক্যাল টেনশন চলি আছিল এটো বস্তু ৰিল্যাক্স কৰিবৰ কাৰণে আৰু ইয়াতে যদি আমি চাও তো সিন্স জোনবিল আমি কলো তো বেসিক্যালি জোনবিল actually it is a wetland এটো এটা wetland হয় আমি ইয়াতে চাব পাৰো right so this is the wetland আৰু ইয়াৰ নামটো হয় জোনবিল আৰু যদি আমি এটো শব্দটো ভাঙি পেলে চাও তেতিয়ালে it is a moon জোন মানে moon আৰু wetland right and basically এটো moonৰ নাম হেকাৰণে দিয়া গৈছে because ইয়াৰ shape টো অলপ moonৰ নিচিনা হয় right so crescent moonৰ নিচিনা shape হয় গুতে বিলটোৰ and therefore ইয়াৰ বিলটোৰ নাম দিয়া গৈছে জোন বিল বুলি ক্লিয়াৰ আছে right and therefore ইয়াৰে পৰা যেটো জোনবিল মেলা নামটো আহি গল ইয়াতে अगेन আমি কৈছো যে ইট ইজ ফেমাস ফৰ দা হিষ্টৰিক মানে বাৰ্টাৰ সিস্টেম যেটো হয় যত আমাৰ পইচা কারেন্সি দিয়া না যায় ৰাইট বস্তুৰ ৰিটাৰ্নত বস্তু লোৱা যায় সো দ্যাট ইজ দা বাৰ্টাৰ সিস্টেম ইয়াতে আমি চাবও পাৰো ৰাইট বস্তুৰ ঠাইত বস্তু আমি লৈ আছো ৰাইট এন্ড দিস কালচাৰ ইজ ষ্টিল মানে প্ৰিভেইলিং এতিয়াও এটো বস্তু মানে আমি ৰাখিছো আৰু এটো কন্টিনিউ কৰি আছো therefore it is of historic significance এটো historic significance হয় যদি আমি অলপমান ইয়াতে যেটো মানে ফেস্টিভেলৰ হেৰি হয় সো ইয়াতে আমি চাও পাৰো যে ইয়াতে মেলাৰ আৰম্ভণিতে অগ্নি পূজা এটা কৰা যায় ঠিক আছে ৰাইট এন্ড তাৰ পিছত ইয়াতে কি কৰা যায় কমিউনিটি ফিশিং কৰা যায় যেটো আমি কলো যেটো বিল আছে জোন বিল ইয়াতে গুতে কমিউনিটি মানুহবিলাকে গৈ পেলে ফিশিং কমিউনিটি ফিশিং কৰিব ৰাইট ইন দিস wetland সো ইয়াতে আমি এই বস্তুটো চাব পাৰো আৰু এটা ইম্পৰ্টেন্ট হিষ্টৰিক ইয়াতে ফ্যাক্ট আছে দ্যাট ইজ দা এটো বস্তু যেটো গোৱা কিংস আছিল ঠিক আছে ৰাইট of this মেলা যেটো ইয়াতে গোৱা কিংস আছিল হিয়তে এই টিৱা কমিউনিটিৰ যেটো মেলা হয় হিয়তে এটো মেলা ৰাখিছিল আৰু ইয়াতে হিয়তে ট্যাক্সেস কালেক্ট কৰিব কাৰণে আহিছিল ৰাইট আৰু এটো বস্তু এটো যেটো কাস্টম হয় হিয়তৰ এটো বস্তুটো কন্টিনিউ ৰাখিবৰ কাৰণে 17 জানুৱাৰী 2009 ৰ পৰা গভৰ্নমেন্ট অফ আসামে কি কৰিলে যে ঠিক আছে যেটো গোৱা কিংস আছে হিয়তে এনুৱেল ৰয়েল এলাউন্সেস পাব আৰু হিয়তক এই ৰাইটসটো দিয়া যাব ইয়াতে আমি ইভেন চাবও পাৰো যে অসমৰ সিএম হেমন্ত বিশ্ব শৰ্মাই হিয়তক চেক দি আছে রাইট টু কভার দ্য সাবসিস্টেন্স গ্ৰান্টস টু দ্য টিৱা কিংস রাইট টিৱা ৰজা বিলাকক গ্ৰান্টস বিলাক দিয়া গৈছে বহুত বেছি দিয়া না যায় 3000 5000 আৰু 10000 ৰ চেকস বিলাক দিয়া যায় অ্যাকর্ডিং টু দ্য কমিউনিটি ৰিকোয়ারমেন্টস ঠিক আছে রাইট সো হে কাৰণে 19 টা কাস্টমারি কিংস আছে এতিয়াও আৰু হিয়তে আন্ডাৰ দ্য গোৱা কিংডমত আছে আৰু যদি আমি চাও তো গোৱা কিংডম যেটো পৰি আছে প্ৰেজেন্টলি তিনটা ডিস্ট্ৰিক্টৰ ভিতৰত পৰি আছে দ্যাট ইজ মৰিগাঁও নগাঁও আৰু কামৰূপ ডিস্ট্ৰিক্টৰ ভিতৰত এটো পৰি আছে ক্লিয়াৰ আছে ৰাইট সো এইখিনি ইনফৰমেশন হৈ গল অল এবাউট দা জনবিল মেলা হিষ্টৰিক জনবিল মেলা ৰাইট আই হোপ আপোনালোকে বুজি পাই আছে এটো যদি কিবা ডাউট থাকে দেন ডেফিনেটলি কমেন্ট সেকশনত জনাবো থ্যাংক ইউ সো মাচ